এফালে বইছে শোকৰ বন্যা, আনফালে আনন্দ উল্লাস। এয়া দেওবাৰে উত্তৰ পশ্চিম ইৰাণৰ তাব্ৰিজ অঞ্চলত ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছি হেলিকপ্টাৰ দুৰ্ঘটনাত নিহত হোৱাৰ পিছৰ দৃশ্য। তাব্ৰিজ নগৰত হাজাৰ হাজাৰ লোকৰ এক শোক সমদলত অংশগ্ৰহণ। পুৰুষসকলৰ সমানে মহিলাসকলো কলা হিজাব আৰু দীঘল পোছাক পৰিধান কৰি ওলাই আহিছে শোক সমদলত। তাৰ পূৰ্বে ৰাষ্ট্ৰপতি ৰাইছিসহ নিহতসকলৰ নশ্বৰ দেহৰ ওচৰত দীঘলীয়া প্ৰাৰ্থনা কৰে ইৰাণৰ শীৰ্ষ ধৰ্মীয় নেতা আয়াতুল্লাহ আলী খুমেইনীসহ চৰকাৰ আৰু সেনাবাহিনীৰ শীৰ্ষ পদাধিকাৰীসকলে। তাৰ পিছত এখন সুসজ্জিত বৃহৎ ট্ৰাকত প্ৰয়াত ৰাষ্ট্ৰপতিসহ নিহত আটাইকেইজনৰে নশ্বৰ দেহ লৈ তাব্ৰিজ নগৰত উলিওৱা হয় এই শোক সমদল। পাঁচদিনীয়া ৰাষ্ট্ৰীয় শোক দিৱসৰ এই প্ৰথম কাৰ্যসূচী মঙলবাৰে তাব্ৰিজত উলিওৱা এই শোক সমদল। দেশৰ নাগৰিকসকলে শোক প্ৰকাশ কৰিব পৰাকৈ প্ৰস্তুত কৰা হৈছে এই শোক দিৱসৰ কাৰ্যসূচী। বৃহস্পতিবাৰেহে গৃহ চহৰ মাছহাদত সমাধিষ্ঠ কৰা হ'ব পাৰে ৰাইছিৰ নশ্বৰ দেহ। ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ অবাঞ্ছিত মৃত্যুত ইতিমধ্যেই ইৰাণৰ ঘনিষ্ঠ দেশ লেবানন আৰু ছিৰিয়াত তিনিদিনীয়া শোক দিৱস ঘোষণা কৰা হৈছে। ইৰাক, পাকিস্তান, তুৰস্কত ঘোষণা কৰা হৈছে এদিনীয়া শোক দিৱস। ভাৰততো মঙলবাৰে এদিনীয়া ৰাষ্ট্ৰীয় শোক দিৱস ঘোষণা কৰি সকলো চৰকাৰী প্ৰতিষ্ঠানত অৰ্ধনমিত কৰি ৰখা হয় ৰাষ্ট্ৰীয় পতাকা। পিছে 63 বছৰীয়া ৰাষ্ট্ৰপতিগৰাকীৰ মৃত্যুত দেশত চৰকাৰীভাৱে শোক দিৱস পালনেৰে পৰিস্থিতি শোকাকুল কৰিব বিচাৰিলেও দেশখনৰ লগতে বিদেশত চৰকাৰ বিৰোধী ইৰাণীয়ান লোক বা নাগৰিকসকলে ইব্ৰাহিম ৰাইছি নিহত হোৱাত প্ৰকাশ কৰিছে পৰম আনন্দ। ছচিয়েল মিডিয়াত বিয়পি পৰিছে তেনে আনন্দ প্ৰকাশৰ ভিডিঅ'। প্ৰতিটো ভিডিঅ'তে দেখা গৈছে ৰাইছিৰ মৃত্যুৰ বাতৰি আনন্দেৰে উদযাপন কৰাৰ দৃশ্য। ইৰাণৰ লগতে প্ৰৱাসত থকা বহু ইৰাণীয়ান নাগৰিকে নিশা ফুটাইছে আতচবাজী, সংগীত বজাই পান কৰিছে ৱাইন বা সুৰা। উল্লেখ্য, 2021 বৰ্ষৰ আগষ্ট মাহত ইৰাণৰ ৰাষ্ট্ৰপতি হৈছিল ইব্ৰাহিম ৰাইছি। শীৰ্ষ ধৰ্মীয় নেতা আয়াতুল্লাহ আলী খুমেইনীৰ ঘনিষ্ঠ ৰাইছিয়ে জাৰি কৰিছিল কঠোৰ হিজাব আৰু সতীত্ব আইন। এই আইনৰ অধীনতেই 2022 বৰ্ষত তেহৰাণত গ্ৰেপ্তাৰ কৰা হৈছিল মাছা য়ামিনী নামৰ যুৱতীগৰাকীক। ইৰাণৰ মৰেল পুলিচৰ জিম্মাত থাকোঁতেই মৃত্যু হয় মাছা য়ামিনীৰ। সেই ঘটনাৰ পিছতেই প্ৰতিবাদত জ্বলি উঠে ইৰাণ। য'ত বহু প্ৰতিবাদীক গুলীয়াই হত্যা কৰা হয়, বহুতক দিয়া হয় ফাঁচী। সেয়ে দেশ বিদেশত কচাই আখ্যা পাইছিল ইব্ৰাহিম ৰাইছিয়ে। সেইজন ৰাইছি নিহত হোৱাৰ বাবেই এইসকল ইছলামিক শাসন বিৰোধী ইৰাণীয়ান নাগৰিকে দেশ বিদেশত কৰিছে আনন্দ উল্লাস। অৱশ্যে ইৰাণ চৰকাৰে এইসকলৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা ল'বলৈ আগবাঢ়িছে। ইণ্টাৰনেশ্যনেল ডেস্ক, প্ৰতিদিন টাইম।